মৃণাল শইকীয়া বিধায়ক পদ এৰিবলৈ সাজু খুমটাই বিধায়কগৰাকী বিধায়ক পদ এৰাৰ প্ৰতিশ্ৰুতি পত্ৰ প্ৰেৰণ সংবাদ মাধ্যম এইখনেই খুমটাইৰ বিধায়ক মৃণাল শইকীয়াৰ সংবাদ মাধ্যমলৈ প্ৰেৰণ কৰা পত্ৰ পত্ৰত স্পষ্ট বিধায়ক পদ ত্যাগ কৰিবলৈ সাজু মৃণাল শইকীয়া পিছে ৰ'ব অসম বিধানসভাৰ বিধায়ক পদ ত্যাগৰ আঁৰত মৃণাল শইকীয়াৰ আছে এক বিশেষ চৰ্ত শইকীয়াৰ দাবী চৌব্বিছৰ লোকসভাত কংগ্ৰেছে নাপায় নখন আসন কংগ্ৰেছে নখন আসন পালে বিধায়ক পদ ত্যাগ কৰিব মৃণাল শইকীয়াই শেহতীয়াকৈ প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই কেইবাখনো ৰাজহুৱা সভাত বিৰোধী ৰাজনৈতিক দলে নখন আসন লাভ কৰিব বুলি মন্তব্য কৰি আহিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতিগৰাকীৰ মন্তব্যক প্ৰত্যাহ্বান জনাই মৃণাল শইকীয়াই হুংকাৰ দিলে বিধায়ক পদ ত্যাগ পিছে মুখেৰে ক'লে কি হ'ব অসম বিধানসভাৰ অধ্যক্ষলৈ আগতীয়াকৈ পত্ৰ প্ৰেৰণ কৰি প্ৰত্যাহ্বান জনাই দেখাওক বিধায়ক শইকীয়াক ওলোটাই প্ৰত্যাহ্বান জনালে প্ৰদেশ কংগ্ৰেছৰ কাৰ্যকৰী সভাপতি জাকিৰ হুছেইন চিকদাৰে মুখে মুখে চেলেঞ্জ জনালে নহ'ব নহয় তেওঁৰ পদত্যাগ পত্ৰ আগতীয়াকৈ লিখি স্পীকাৰৰ হাতত দিয়ক তাৰ কপি এটা আপোনালোকক দিয়ক আমাকো দিয়ক আনহাতে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই পদত্যাগ পত্ৰ সাজু কৰি ৰাখিবলৈ শইকীয়াক আহ্বান জনালে আত্মবিশ্বাসত নতুন হৈ আছে কংগ্ৰেছ।